আকৌ উজ্বলিছে অসম। এইবাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সফলতা লাভ কৰিছে অসমৰ বিশ্বজ্যোতি বৰাই। মালয়েছিয়াত অনুষ্ঠিত হোৱা বিউটি পেজেণ্টত বিজয়ৰ মুকুট পিন্ধিবলৈ সক্ষম হ'ল নগাঁৱৰ বিশ্বজ্যোতি বৰাই। মালয়েছিয়াত অনুষ্ঠিত হোৱা টুৰিজম এম্বেচাডৰ ইউনিভাৰ্চ ইণ্টাৰনেশ্যনেলত বিজয়ীৰ খিতাপ লাভ কৰিবলৈ সক্ষম হৈছে অসম কন্যাগৰাকীয়ে। ইয়াৰ পূৰ্বেও বিশ্বজ্যোতিয়ে ফেশ্বন জগতত ৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰি অভিলেখ গঢ়িবলৈ সক্ষম হৈছে। ইণ্টাৰনেশ্যনেল বিউটি পেজেণ্ট বাই শ্ৰী আণ্টামেনে 4-6 জুলাইলৈকে অনুষ্ঠিত কৰিছিল প্ৰতিযোগিতাখন। মুঠ 12খন দেশৰ প্ৰায় 60গৰাকীকৈ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাখনত বিশ্বজ্যোতিয়ে কিডছ শাখাত অংশগ্ৰহণ কৰি এই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। পঞ্চম শ্ৰেণীৰ ছাত্ৰী বিশ্বজ্যোতি বৰাৰ ঘৰ নগাঁৱত। ইফালে বিশ্বজ্যোতিৰ সফলতাত সকলোৱে আনন্দ প্ৰকাশ কৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।